নমস্কাৰ জনাইছোঁ সকলোকে আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ভালদৰে পঢ়া শুনা কৰি গৈ আছে আজি ৰাতিপুৱা শুই উঠিছোঁ আৰু ইমানেই ৰ'দ দিছে আজি ৰাতিপুৱা যেন এনেকৈ দুপৰীয়া হৈ গ'ল নেকি তেনেকুৱা লাগিছে ছটামান বজাতে সাৰ পাই গ'লোঁ গৰমৰ কাৰণে ইমান গৰম আজি একেবাৰে মানে পঢ়িব ইচ্ছা গৈ থকা নাই একদম পঢ়োঁ নপঢ়োঁ এনেকৈয়ে আছোঁ আৰু গোটেই দিনটো আজি গতিকে ভাবিলোঁ আজি নপঢ়োৱেই নেকি ব্ৰেক লওঁ বুলি ভাবিলোঁ তাৰপিছত ভাবিলোঁ যে নাই অলপ হ'লেও কিবাখিনি কৰিব লাগিব যিখিনি এই কৰিব পাৰোঁ গতিকে ৰাতিপুৱা এইখিনি মই আগৰ কাৰেণ্ট এফেয়াৰ্ছখিনি আছিলে সেইখিনিকে ভাবিলোঁ যে এইখিনিকে ৰিভাইজ কৰোঁ অলপ যিহেতু নতুন একো ছাবজেক্ট বা একো টপিক একোৱে পঢ়িব মন যোৱা নাই আজি গৰমৰ কাৰণে সেইকাৰণে কাৰেণ্ট এফেয়াৰ্চখিনিকে ৰিভাইজ কৰিলোঁ আৰু তাৰপাছত মই অলপ প্ৰিণ্ট আউট উলিয়ালোঁ মেডিভেল ইণ্ডিয়ান হিষ্ট্ৰীৰ অলপ প্ৰিণ্ট আউট আছিলে সেইখিনি উলিয়াই ল'লোঁ যিহেতু ক্লাছ আমাৰ কমপ্লিট হৈয়ে গ'ল এইখিনি মই এতিয়া প্ৰিণ্ট আউটখিনি ওলাই লৈ আছোঁ মানে আজি কৈছোঁ নহয় একেবাৰে পঢ়িব মন যোৱা নাই সেইকাৰণে ভাবিলোঁ সৰু সুৰা ইটো সিটো যি যি কাম আছে সেইখিনিকে কৰি লওঁ নহ'লে নহ'ব এনেই দিনটোতো আৰু ৱেষ্ট যাব দিব নোৱাৰি গতিকে এইখিনিকে কৰি আছোঁ আৰু আজি সেইখিনিকে ৰেকৰ্ড কৰিছোঁ আৰু আপোনালোকক অকণ অকণকৈ দেখুৱাইছোঁ এয়া মধ্যযুগৰ ভাৰতীয় ইতিহাস মেডিভেল ইণ্ডিয়ান হিষ্ট্ৰি ক্লাছ আমাৰ হৈ গ'ল আৰু এইখিনি লৈ পেলাই এতিয়া ঘৰত যাওঁ তাৰপিছত ভাবিলোঁ যে আজি আম পান্না বনাওঁ ইমান গৰম যিহেতু গতিকে গছৰ পৰা আম কেইটামান আনিলোঁ আৰু আম পান্না বনাওঁ মই মাজে মাজে এনেকেই বনাই খাওঁ আমখিনি বইল কৰি পেলাই মিক্সি দি তাত চাট মচলা ক'লা নিমখ জালুক অকণমান পুদিনা এইখিনি দি পেলাই মিক্স কৰি পেলাই এনেকৈ গ্লাছত দি পেলাই ইয়াতে অলপ চ'দা অলপ দি দিছোঁ আৰু বৰফ দি দিছোঁ আৰু এনেকেই খালোঁ খাবলৈ সঁচাই বহুত ভাল লাগে এনেকৈ আপোনালোকে বনাবচোন কেতিয়াবা তাৰপিছত আৰু দিনটো আজি নাই পঢ়া আজি মই ক্লাছো নকৰিলোঁ দুটা ক্লাছ আছিলে নকৰিলোৱে আমাৰ আজি নতুন ক্লাছো আৰম্ভ হৈছে ইণ্ডিয়ান চচাইটিৰ সেইখিনিও নকৰিলোঁ তাৰপিছত আৰু আবেলি বতৰটো ইমান ধুনীয়া হ'ল দিনটো গৰম গৰম কৰোঁতে কৰোঁতে আবেলি আকৌ অলপ ঠাণ্ডা ঠাণ্ডা বৰষুণো দিছে আৰু বতৰো ঠাণ্ডা হৈছে গতিকে ভাবিছোঁ যে নাই আজিৰ দিনটো ৱেষ্ট কৰিব নোৱাৰি এতিয়া অলপ চাহ বনাব আহিলোঁ চাহ আৰু এইফালে পকৰী বনাইছোঁ বুট আৰু মগুৰ পকৰী খাবলৈ এনেকৈ ভাল লাগে চাহ বনাই পেলাই ভাবিলোঁ চাহটো খাই লওঁ আৰু চাহটো খাই পেলাই নাই পঢ়া যদিও অকণমান সেই যিটো ক্লাছ আছিলে সেইটোকে কমপ্লিট কৰোঁ গতিকে আহি গ'লোঁ এতিয়া ক্লাছ কৰিবলৈ ইণ্ডিয়ান চ'চাইটি আৰু পলিটিৰ ক্লাছ বাৰু মই পিছত কৰিম এতিয়া নকৰোঁ এতিয়া এটাই ক্লাছ কৰি আছোঁ আৰু এনেকেই আজি মোৰ দিনটো গ'ল ভালকৈ ক'ব গ'লে পঢ়াই নাই ৰাতিপুৱা শুই উঠি অকল কাৰেণ্ট এফেয়াৰ্চখিনি চালোঁ বাকী প্ৰিণ্টআউটখিনি উলিয়ালোঁ আৰু দিনটো নাই পঢ়া আৰু এতিয়া ৰাতি আবেলি চাহ খাই পেলাই এতিয়া পঢ়িব বহিছোঁ তেনেকৈয়ে পাৰ কৰিলোঁ উপায় নাই কেতিয়াবা হয় মাজে মাজে একো কৰিব মন নাযায় একো পঢ়িব মন নাযায় সদায় কিমান একেখিনি ৰুটিনেই ফ'ল' কৰি থাকিম ডেইলি উঠা পঢ়া খোৱা হয় এনেকুৱা কিন্তু যিমান পাৰোঁ চেষ্টা কৰোঁ যাতে অকণমান হ'লেও পঢ়াৰ লগত মানে লাগি থাকিবলৈ যিহেতু গেপ পৰি গ'লে মানে দিগদাৰ হৈ যায় কেতিয়াবা যদি গা বেয়া হৈছে জ্বৰ হৈছে কিবা হৈছে সেইটো বেলেগ কথা কিন্তু এনেই নোৱাৰাত মানে নপঢ়িলেও মানে অকণ হ'লেও মানে কাৰেণ্ট এফেয়াৰ্চটোৱেই চাওঁ বা মেগাজিনখনেই চাওঁ বা নিউজ পেপাৰখনেই চাওঁ কিবা না কিবা এটা মানে চাই থাকোঁ যাতে এভ মানে আঁতৰি নাযাওঁ যাতে পঢ়াৰ পৰা গতিকে তেনেকৈ কৰোঁ আপোনালোকেও তেনেকৈ কৰিবচোন এৰি নিদিব যিহেতু ওৱান ইয়েৰ এটা ক'ৰ্চ হয় ভালকৈ যদি ওৱান ইয়েৰ পঢ়া যায় মই ভাবোঁ যে আপোনালোকে বহুতখিনি আপোনালোকৰ জ্ঞান আপোনালোকে আয়ত্ব কৰিব পাৰিব গতিকে যিমান পাৰোঁ সিমান পঢ়িবলৈ চেষ্টা কৰোঁ যিহেতু এতিয়া কষ্ট কৰিলে তাৰ ফল নিশ্চয় পামেই এদিন হ'লেও এদিন পামেই মই ভাবোঁ গতিকে কষ্ট কৰি গৈ আছোঁ আৰু কষ্টৰ ফল এদিন হ'লেও এদিন পামেই সেই কথাটোৱেই মই মনত কৈ থাকোঁ আৰু তেনেকেই কৈ কৈ নিজক বুজাওঁ যে নাই তুমি পাৰিবা পাৰিবা কৰিবই লাগিব এতিয়া কষ্ট কৰি আছা কাৰণ আহিব লগা দিন যাতে ভাল হওক তাৰ বাবে গতিকে তেনেকেই আৰু পিলাই কৰি পঢ়ি গৈ আছোঁ আৰু হৈ গ'ল পঢ়া মানে ক্লাছটো কৰা হৈ গ'ল তাৰপিছত অকণমান পঢ়িলোঁ চালোঁ আৰু সেইখিনিকে তাৰপিছত আৰু আজি মোৰ চি ছেট মই ডেইলি ৰাতি চি ছেট কৰোঁ কিন্তু আজি একেবাৰে কৰিব মন যোৱা নাই গতিকে ভাবিলোঁ যে আগৰ কুৱেশ্যন পেপাৰখিনি এনালাইচিছ কৰোঁ যে কিমাননো আহে মেথছৰ পৰা কিমানটা আহে ৰিজনিং মেথছ ৰিজনিং আৰু ইংলিছৰ পৰা কিমান আহে সেইখিনি চাইছোঁ তাৰপিছত মই আগৰ সেইখিনি কেলকুলেট কৰিলোঁ যিহেতু মেথছৰ পৰা বেছি প'ৰ্চনছ আহে মেথছ ৰিজনিং এইবোৰ বেছি আহে গতিকে সেইখিনি মিলাই পেলাই অকণমান এনালাইচিছ কৰিলোঁ আৰু দেখিলোঁ যে প্ৰায় ফিফটি ফ'ৰ ফিফটি ফাইভ ফিফটি চেভেন তেনেকুৱা ধৰণৰ আৰু মেথছৰ পৰা আহিছে মেথছ আৰু ৰিজনিংৰ পৰা আৰু বাকীখিনি বাকী পঁচিছটা চৌবিছটা যি আছে সেইখিনি ইংলিছৰ পৰা আহিছে গতিকে চি ছেট পেপাৰখন থাৰ্টি থ্ৰী পাৰ্চেণ্টহে লাগে পাছ কৰিবলৈ থাৰ্টি থ্ৰী পাৰ্চেণ্ট মানে ছিক্সটি ছিক্স গতিকে ছিক্সটি ছিক্স মাৰ্কচ পাবলৈ হ'লে দুখৰ ভিতৰত সাতাইছটামান সাতাইছটা শুদ্ধ কৰিলেই হৈ যাব গতিকে মেথছ আৰু ৰিজনিংখিনি যদি ভালকৈ পঢ়া যায় তেনেহ'লে সাতাইছটা আৰামছে পাছ কৰিব পাৰিব আৰু মেথছ কেনেকৈ কৰিব লাগে কেনেকৈ পঢ়িব লাগে মই অলৰেডি আপোনালোকক কৈছোঁ তেনেকৈ ফ'ল' কৰিব পাৰে বাকী ৰিজনিং আৰু ইংলিছ বাৰু সেইখিনি মই কেতিয়াবা দেখুৱাম বা জনোৱম মই কেনেকৈ কৰি আছোঁ যিহেতু ইংলিছ আৰু ৰিজনিং মোৰ আগতে কমপ্লিট হৈয়ে আছিলে সেইকাৰণে মই এতিয়া কৰা নাই যেতিয়া আৰম্ভ কৰোঁ আপোনালোকক নিশ্চয় জনোৱাম গতিকে এইখিনিয়ে আছিলে আজিৰ ক'বলগীয়া কথা আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে গতিকে পুনৰ এটি ভিডিঅ'ৰ সৈতে জল্ডি লগ পাম তেতিয়ালৈকে সকলো ভালে থাকক সুস্থ থাকক আৰু ভালদৰে পঢ়া শুনা কৰি গৈ থাকক কষ্ট কৰক কষ্টৰ ফল সদায় পাবই মই কৈয়ে থাকোঁ সদায় সদায় গতিকে আজিলৈ ইমানেই বাই